এটা সময় আছিল সৰুতে যেতিয়া আমাক মানুহে সুধিছিল মা বেছি প্ৰিয় নে দেউতা, তেতিয়া টপৰাই উত্তৰ দিছিলোঁ মা, কাৰণ মই ল'ৰা। তাৰমানে ইয়াৰ অৰ্থ এইটো নহয় যে দেউতাক মই কমকৈ ভাল পাওঁ, মাথো দেউতাৰ প্ৰতি থকা অনুভূতিখিনি ব্যক্ত কৰাত মই অসমৰ্থ, কাৰণ মই ল'ৰা। যি বস্তুৱে প্ৰয়োজন নহওক কিয়, দেউতাৰ লগত আমাৰ কথা সদায় ইনডাইৰেক্টলি, আমাৰ হৈ দেউতাৰ লগত ডাইৰেক্টলি কথা পাতে আমাৰ পাৰ্মানেণ্ট উকিল মা, কাৰণ আমি ল'ৰা। দেউতাক আৰু পুতেক কোনে কৈছে কেৱল প্ৰেমতহে অভিমান বেছি, দেউতাক আৰু পুতেকৰ সম্পৰ্কটো আছে একগালমান অভিমান। ইজনে আনজনৰ কথা চিন্তাটো কৰে কিন্তু প্ৰকাশ হ'লে এজনেও কৰিব নোৱাৰে। দেউতাকে যে নিজৰ জীয়েককটো কৈ দিয়ে যে তাইক কিমান মৰম কৰে, কিন্তু সেই একেটা কথাকে দেউতাকে পুতেকক ক'ব নোৱাৰে, কিন্তু মৰম সমানেই কৰে। দেউতাক আৰু পুতেকৰ সম্পৰ্কটোত অতীজৰে পৰা আছে এটা ডিষ্টেঞ্চ। এই ডিষ্টেঞ্চটোৰ বাবেই দেউতাকৰ এটা গালিতে মনে মনে ঘৰত সোমাই থাকে ঘৰৰ উৎপতীয়া ল'ৰাটো। ইমান সহজ নহয় দেউতাক হোৱা, নিজৰ সুখক বাদ দি পৰিয়ালক সুখী কৰি ৰখাজন দেউতা, দিনৰ ভাগৰ যাৰ ৰাতি দুচকুত ধৰা পৰে সেইজন দেউতা, হাতত টকা নাথাকিলেও যিজনে আমাক পৃথিৱীৰ সমস্ত সুখ আজৰি আনি দিব খোজে সেইজন দেউতা, নিজৰ চেণ্ডেলযোৰ লাগিলে চিঙো চিঙো অৱস্থা কিন্তু পুতেকক পিন্ধাব জোতা সেইজন দেউতা। ইমান সহজ নহয় দেউতাক খোৱা, ইমান সহজ নহয় দেউতাক খোৱা।